আজি আমাৰ তাৰাবাৰী থানা এৰিয়াৰ যিখিনি মছজিদ ঈদগাহ সমিতি আছে তেওঁলোকৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰীসকলক মতা হৈছিলে আৰু আমাৰ এখন মিটিং তেওঁলোকৰ উপস্থিতিত এখন মিটিং অনুষ্ঠিত হৈছিলে। উপস্থিত আছিলে তেওঁলোকক মানে আগন্তুক ঈদৰ বিষয়ে অলপ তেওঁলোকৰ আলোচনা কৰা হয়। তেওঁলোকে যাতে নিজৰ নিজৰ মছজিদ আৰু নিজৰ নিজৰ ঈদগাহ মৈদামত ওচৰে পাজৰে মাইকিং কৰে যাতে মানে ঈদৰ আগন্তুক যিটো আমাৰ ঈদ আহি আছে ঈদত যাতে ৰাজহুৱা ঈদ যাতে ক'তো ৰাজহুৱা নামাজ যাতে ক'তো নকৰে আৰু এইটো কোনোবাই ঘৰুৱাভাৱে নিজৰ নিজৰ ঘৰতে যদি কৰে সেইটো বেলেগ কথা, কিন্তু মানে গেডাৰিং কৰি এবাৰ এঠাইত লগ হৈ কিনে কোনো মানে ঈদগাহ মৈদামত যাতে এবাৰ নামাজ নকৰে সেইটো মানে তেওঁলোকক বুজাই দিয়া হ'ল আৰু তেওঁলোকক মাইকিং কৰিবলৈ তেওঁলোকক অনুৰোধ জনোৱা হ'ল। আৰু আমাৰ থানাৰ ফালৰ পৰাও প্ৰশাসনৰ ফালৰ পৰাও আমাৰ চেণ্ট্ৰেলি এটা মাইকিং কৰা হ'ব, যিখিনি আমাৰ মুছলিম অধ্যুষিত অঞ্চল আছে সেইখিনিত আজি যদি পাৰোঁ আজিয়ে কৰি দিম, নহ'লে কালি হ'লেও কৰা হ'ব, যাতে মানে সকলো আমাৰ মুছলিম ভাই বন্ধুসকলে যাতে নিজৰ ঘৰতে ঈদৰ নামাজটো পঢ়ে। এইটো কাৰণ আপোনাৰ সকলোৱে জানে যে কৰোণাৰ মানে যিটো ভয়াৱহতা সেইটো লাহে দিনক দিনে মানে বৃদ্ধি পাই আছে, আজি 4 দিনৰ ওপৰ হৈ গ'ল। গতিকে বস্তুটো আমি যদি নিজে সজাগ নহওঁ তেতিয়াহ'লেতো মানে আৰু ভয়াৱহ হৈ যাব।